গাড়িখনৰ অলপমান ষ্টাৰ্টিং আৰু যোনখিনি হেৰিখিনি আছে সেইখিনিত অলপমান প্ৰব্লেম আছে গাড়ীটোত। গাড়ীখন প্ৰব্লেম আছে, উঠলে উঠ নুঠলে নাই, সবখিনি বন্ধ সবখিনি। মই এইফালে অহাৰ কাৰণ হ'ল তিনিটা কাৰণ আছে। ফাৰ্ষ্ট হ'ল আপোনালোকক দেখা পাই বহুত মানে ভয় খাই গৈছে, লকডাউনত ওলাব নোৱাৰে, কিন্তু মই যদি বাহিৰত যদি এনে ওলাই যায় তো পুলিচে মানে কোবাব আৰু পুলিচৰ দাণ্ডা খাই ঠাণ্ডা হৈ যাব। কিবা অলপমান প্ৰব্লেম হৈছে, মই এইফালে ঘৰৰ পৰা বাহিৰত ওলাই লৈ আহিলোঁ আৰু এইফালে ষ্টাৰ্ট কৰি যাওঁ। গাড়ীখন মানে গাইজ, গাড়িখনৰ অলপমান ষ্টাৰ্টিঙৰ যোনখিনি হেৰিখিনি আছে সেইখিনিত অলপমান প্ৰব্লেম আছে গাড়ীটোত। তো মানে গাড়িখনটো চলোৱাই নাছিলোঁ, ওলোৱাই নাছিলোঁ, তো আজি অলপমান এনে ওলালোঁ গাড়ীখন। গাড়ীখন প্ৰব্লেম আছে, উঠলে উঠ নুঠলে নাই। সো গাইজ, এতিয়া টাইম কিমান হৈছে বিশালৰ পৰা টাইমটো দেখাই দিয়া মোবাইলত 4:25। আপোনালোকে বিলিভ নকৰিব পাৰে, চ' মই এবাৰ টাইমটো দেখাই দিছোঁ, এক মিনিট। তো এইফালে চাওক গাইজ, টাইমটো 4:25 হৈ গ'ল আৰু এতিয়া আমি আছোঁ গড়চুক চাৰিআলি। এইটো চাওক গড়চুক চাৰিআলি, এতিয়া লকডাউন চলি আছে, বাট মই কিবা ইম্পৰ্টেণ্ট কামৰ কাৰণে খোজকাঢ়িয়ে ওলাই আহিছোঁ আৰু মোৰ লগত আছে বিশাল। এবাৰ হাই কৰি দিয়া। হাই হাই গাইজ, এতিয়া মই ক'ত যাই আছোঁ, কিহৰ কাৰণে যাই আছোঁ, ভিডিঅ'টো চালে আপোনালোকে গম পাব, তো ভিডিঅ'টো পূৰা চাই থাকক। তো গাইজ চাব পাৰে, অকল মেডিকেল শ্বপ খোলা আছে, বাকী যিমানখিনি দোকান আছে সবখিনি বন্ধ সবখিনি। আৰু এইফালে কাম চলি আছে, মিস্ত্ৰীবিলাকৰ কাম চলি আছে, আৰু এতিয়া খোজকাঢ়ি যাম মই পামহিলৈকে। আৰু কিহৰ কাৰণে যাই আছোঁ গম পাব ভিডিঅ'টো চালে, তো ভিডিঅ'টো নাচালে গম নাপাব, তো ভিডিঅ'টো চাই থাকক। তো গাইজ, ইয়াতে বোলে কি নিজৰা আছে, মইতো এইটো সদায় আহি থাকোঁ, মই আজিলৈকে নিজৰা দেখা পোৱা নাই, বাট বিচাৰে কিবা নিজৰা বোলে দেখা পায়। চাওঁ কি নিজৰা আছে, নিজৰা নেকি, নাৰাহে পাইছোঁ নেকি। তো গাইজ, মই ইয়াতে আহিছিলোঁ এইটো দোকানটোত এইটো নম্বৰ ল'বৰ কাৰণে, এইফালে নম্বৰ আছে, তো নম্বৰ ল'বৰ কাৰণে আহিছিলোঁ। কিহৰ কাৰণে আহিছিলোঁ নম্বৰ ল'বৰ কাৰণে, মই ভিডিঅ'ত গৈ আছোঁ আপোনালোকে চাই থাকক। তো গাইজ, মই ইয়াতে মানে আহিছিলোঁ এইটোৰ কাৰণে, মোৰ মানে স্কুটিখন বেয়া হৈ গৈছে, আপোনালোকে আগত চাগে কৈছোঁ, যদিও কোৱা নাই, মানে আজি স্কুটিটো যেতিয়া ওলাইছিলোঁ তো স্কুটিখন কিবা বেয়া হৈ গৈছিল, মানে ষ্টাৰ্ট নোলোৱা হ'ল। চ' এইটোৰ কাৰণে মানে আহিছিলোঁ, মানে ঘৰত বহি কেনে একেবাৰে ভাল লগা নাছিল, আৰু স্কুটিটো মানে স্কুটিটো মানে কিবা ষ্টাৰ্ট নোহোৱা হ'ল, চ' মানে একেবাৰে ভাল লগা নাছিল। আৰু এতিয়া লগত ইমান পইচাও নাই, চ' ইয়াৰ পৰা মই গাড়ীবোৰ চব ঠিক কৰোঁ, কালি ৰাতিপুৱা এইখিনিত আহিম। আহি কেনে তো গাড়ীটো কি হৈছে কি নোহোৱা নাই, তো এইখিনি মই বনাম এটা ভিডিঅ'। তাক মই এতিয়া মাস্কটো লগাই লৈছোঁ, বহুতে কমেণ্ট কৰিব যে মাস্কটো লগোৱা নাই, তো এতিয়া মই মাস্কটো লগাই লৈছোঁ। তো গাইজ, মানে আজি কিমান, আজি কিমান তাৰিখ, চাই লওক কিমান তাৰিখ, আজি তাৰিখত কৈছোঁ, আজি 14 জুন নেকি, আজি চা, অ'কে। চ' গাইজ, আজি হ'ল 15 জুন, এতিয়ালৈকে তো মই গুৱাহাটীত থাকোঁ আৰু 15 জুন। তো এতিয়া যিমানখিনি দোকান আছে সবখিনি মানে বন্ধ, আৰু এতিয়া টাইমলৈকে সবখিনি বন্ধ, কাৰণ এতিয়া লকডাউন চলি আছে। চ' গুৱাহাটীৰ ভিতৰত যোনে যোনে আছে সি চাগে গমেই পায়, আৰু বাহিৰত যোনে যোনে মানে গুৱাহাটীত নাই, সি যদি মোৰ ভিডিঅ'টো চাই আছে, সি যদি গুৱাহাটীত থাকে, চ' এইখিনি বস্তুখিনি আপোনালোকে গম পাব। আৰু মই তো গাইজ, মই এইফালে অহাৰ কাৰণ হ'ল তিনিটা কাৰণ আছে। ফাৰ্ষ্ট হ'ল আপোনালোকক দেখাব বিচাৰিছিলোঁ মানে বাহিৰত কেনেকুৱা কি চলি আছে এইটো, আৰু ছেকেণ্ডটো হ'ল মোৰ গাড়ীখনৰ এইটো গমেই পালে এইটো মানে কিবা বেয়া হৈ গৈছিল, এইটো নম্বৰটো মানে মোৰ বহুত বেয়া লাগি আছে মনটো এইটো নম্বৰ প্লেটটো ল'বৰ কাৰণে। আৰু থাৰ্ড আৰু এটা কাম আছে, সেইটো কামটো আপোনালোকে ভিডিঅ' চাই থাকক আৰু আপোনালোকক দেখাই থাকিম।
আর গাইজ মই এখিনি আপুনি চুলিখিনি দেখা পাইছে, এইখিনি মোৰ চুলিখিনি দেখা পাইছে কেনেকুৱা মানে হৈ আছে, মই কাটিছিলোঁ ঠিকে, তো এইখিনি মানে কালি আৰু ছেট কৰিম, বহুতখিনি বাকী আছে, কিবা কিবি কৰিম মানে মানে চুলিখিনি কাটিছিলোঁ ঠিকে, কিন্তু মানে কিবাৰ পৰা কিবা মানে মোৰ মোৰ মতে এতিয়া মোৰ লাগি আছে, মই চুলিখিনি কাটিব নালাগিছিল। তাৰপিছত তো আপোনালোকে কমেণ্ট কৰি জনাব গাইজ, কমেণ্ট কৰি জনাব চুলিখিনি কাটাৰ পিছত ভাল লাগিছে না কাটাৰ আগত ভাল লাগিছিল। তো যদি আপোনালোকে যদি লং হেয়াৰ যদি ৰাখিব ৰেকমেণ্ড কৰে তো মই ডাঙৰ মানে দীঘলকৈ চুলি ৰাখিম। তো এইবাৰ চুলি নাকাটো যদি আপোনালোকে কমেণ্ট কৰে তো কমেণ্ট কৰি জনাব কেনেকুৱা লাগিছে। তুমি মোৰ মন জোঁচনা হৃদয়ৰে হাঁসনা। গাইজ মই আপোনালোকক জনাব কৰিছোঁ পইচা আৰু এটা কাম, তো কামটো হ'ল মই এটিএমৰ পৰা পইচা ওলাব আহিছোঁ, বহুত মানে ইম্পৰ্টেণ্ট আছিল পইচা, আৰু এইটো হ'ল এটিএম, এতিয়া ওলাম পইচা চাই থাকক। তো এতিয়া এটিএমত মানুহ আছে আৰু একজন একজন কৰি সোমাব পাৰে। তো গাইজ এইটো হ'ল পইচা যোনটো দি চব বস্তু কিনা যায়, এইটো দি মানে কি ক'লে বস্তুটো চব বস্তু কিনা যায় আৰু এইটোৰ কাৰণে চব মানুহ পাগল। এইটো হ'ল পইচা, আপোনালোকে জানে চাগে এইটো পইচা বুলি। তো এইটো এইটো হ'ল গাইজ ঘৰ চুক, আৰু এইফালে ঘৰ চুকৰ এইফালে পুলিচ ৰখি আছে, মানুহ ইমান ধৰা নাই, অলপ চলপ ওলাব পৰা যায় কিন্তু কিবা দৰকাৰৰ কামত ওলাব পাৰে আপোনালোকে। এইফালে চাই লওক পুলিচ এইটো পৰা ৰখি আছে। তো গাইজ বহুত মানে ভয় খাই গৈছে লকডাউনত ওলাব নোৱাৰে, কিন্তু মই দেখা পালে কিবা যদি কাম থাকে লকডাউনত ওলাব পাৰে, আৰু আগৰ পৰা পৰি আছে সূৰ্যৰ পোহৰ, চ' সেইকাৰণে বহুতখিনি প্ৰব্লেম আছে কুকুৰো মেলিবৰ কাৰণে। তো গাইজ এতিয়া আমি আহি পালোঁ তাৰ পৰা ঘৰ চুকৰ পৰা, তো আপোনালোকৰ যদি কিবা যদি কাম আছে আপোনালোকে বাহিৰত ওলাই যাব পাৰে, আৰু এনে এনে বাহিৰত মানে ওলাই নাযাব। চ' যদি বাহিৰত যদি এনে এনে ওলাই যায় তো পুলিচে মানে কোবাব আৰু পুলিচৰ দাণ্ডা খাই ঠাণ্ডা হৈ যাব। তো মই ৰেকমেণ্ড কৰিম আপোনালোকে এনে এনে নোলাব, কিবা কাম থাকিলে ওলাব। আৰু কালিতো 16 জুন, আৰু কালিৰ পৰা কিবা শুনা পাইছোঁ বহুতখিনি জেগা খুলি দিব। তো আজির ভিডিওটা এইখানে, যদি আজির ভিডিওটা যদি ভাল পালে চাই কেন তো লাইক কমেন্ট শেয়ার সকল করে যাব, আর ভিডিওটা যদি হাস্টলে জুনে জুনে চাইছে থ্যাংক ইউ সো মাচ, আর ভিডিওটা চার কারণে থ্যাংক ইউ সো মাচ। তো আজকে এতে মিটে নেক্সট অপেশন নেক্সট ভিডিও মেতে দিলে দিছে বি হ্যাপি বাই বাই। আর কালি যোনটো মোর ভিডিও আহি আছে সেইটো ভিডিওত মোর গাড়িটো ঠিক করিম, আর কি কি প্রবলেম হয়েছিল সব এটা নেক্সট ভিডিওত কম। আর এইটো মৃত্যুঞ্জয় আহিছে, এটা সিও চুরি কালার করবো বলে।